পেঁতৰ চুজি লাডু বনাইনে চুজি লাডু কেনেকৈ বনায় সেইটো সকলোৱে জানে মই ইয়াত চুজিখিনি ধুনীয়াকৈ ভাজি ল'লোঁ ভাজি ঠাণ্ডা কৰি ল'লোঁ চুজিখিনি ভৰাই ভৰাই দি পেলাই তাৰপাছত আমি চেনি ধুনীয়াকৈ লং ইলাচি দি পেলাই পানীখিনি গৰম কৰিলোঁ চেনি দিলোঁ আৰু চেনী পানীটো সদায় আঠা কৰি ৰাখিব আৰু ঠাণ্ডা হ'লে চুজি লাডুখিনি এনেদৰে বনাই যাবচোন এয়া চাওক চুজি কিমান ধুনীয়া ভচফচি হৈছে দেখিছেনে ইয়াত নাৰিকল বাদাম আৰু কাজু দি বনাব লগতে অকণমান আমচুল মিক্স কৰি দিবচোন ঘিউ দিব তেতিয়া মিঠৈটো খাই বৰ ভাল লাগে এই মিঠৈখিনি মই বনাইছোঁ কাইলৈ মোৰ ডাঙৰ বিদেউ বিষ্ণু নাম্বৰাৰ মাহেকীয়া আইদ্ৰাদ্ধ তাৰ কাৰণে ভকতে খাবৰ বাবে এয়া মই লাডু বনাইছোঁ আপোনালোকেও বনাই চাবচোন এনেদৰে সকামবিলাকত ভকতক দিব পাৰি কাৰণ ইয়াত কোনো ভজা বস্তু নহয় কাৰণ গৰুতীয়া সকামত ভজা বস্তু মানুহে নাখায় ধৰক তেল জাতীয় বস্তু দিয়া গতিকে এনেদৰে চুজিখিনি ভজাটো একো ডাঙৰ কথা নহয় তাত কাম তাত তেল হালধি নিমখ দিবলগীয়া নহয় অকল দিয়া ডাঙৰ নাৰিকল দিছোঁ কাজু বাদাম এনেদৰে দিছোঁ গাখীৰ দিছোঁ আপোনালোকেও বনাই চাবচোন চোদায় চুজিখিনি এইটো এনেই এটা ৰাখিব কিছুমান চুজিখিনি টান হয় কিন্তু বনাব নাজানে চুজিখিনি টান হয় লাডুখিনি ফাটি ফুলি যায় এইটোতো কথা আপোনালোকে ৰাখিবচোন চব সেমেকা টাইপৰ নিচিনা চুজিখিনি সেমেকা হৈ গৈছে এনেদৰে ঘিউ চিঞৰি বনাব খায়ো ভাল পাব আৰু আপোনালোকে মোৰ মটৰে বনাবচোন বাৰু খাই ক'ব কেনেকুৱা উপায়